দিল্লীত আৰম্ভ হৈছে ষ্টাৰ্টআপ মহাকুম্ভ মেলা। 400ৰো অধিক উদ্যোগীৰ অংশগ্ৰহণ মহাকুম্ভ মেলা। দেশৰ বাণিজ্য খণ্ডক শক্তিশালী কৰাৰ উদ্দেশ্যে দিল্লীৰ ভাৰত মণ্ডপমত অনুষ্ঠিত হৈছে ষ্টাৰ্টআপ মহাকুম্ভ মেলা। ইয়াৰ লক্ষ্য দেশৰ ষ্টাৰ্টআপ ইকোসিষ্টেমক শক্তিশালী কৰা। বুধবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত থাকে এই ষ্টাৰ্টআপ মহাকুম্ভ মেলা। বিনিয়োগকাৰীসকলক আকৰ্ষণ কৰাৰ লক্ষ্যৰে বিভিন্নজনক আমন্ত্ৰণ জনাই অনা হৈছে ষ্টাৰ্টআপ মহাকুম্ভ মেলালৈ। আজ ই ষ্টাৰ্টআপ সিৰ্ফ জেম পৰ্টেল পৰ হি কৰিব 20,000 কৰোড় ৰূপে সে জ্যাদা কা কাৰোবাৰ কৰ চুকে হে। यानी सरकार ने एक प्लेटफॉर्म बनाया, आप वहां पहुंचे और इतने कम समय में 20-22 साल की आयु के नौजवान 20,000 करोड़ का कारोबार कर ले प्लेटफॉर्म पर, ये बहुत बड़ी बात है जी। आप सभी इस बात के गवाह हैं कि आज का युवा अब डॉक्टर इंजीनियर के साथ साथ एक इनोवेटर बनने का सपना अपने स्टार्टअप का सपना भी देखने लगा है। লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এনেধৰণৰ অনুষ্ঠান আয়োজন কৰাক লৈ প্ৰশংসা কৰে নৰেন্দ্ৰ মোদীয়ে। দেশৰ উদ্যোগী আৰু ক্ষুদ্ৰ ষ্টাৰ্টআপসমূহক উৎসাহিত কৰি তোলাৰ উদ্দেশ্যে আয়োজন কৰা হৈছে এই অনুষ্ঠানত। প্ৰধানমন্ত্ৰীয়ে নতুন উদ্ভাৱকসকলক উদ্দেশ্যে আশ্বাস আৰু প্ৰেৰণা যোগায় অনুষ্ঠানত। अब हम AI टेक्नोलॉजी से जुड़े एक नए युग में है और आज दुनिया इस बात को मान के चलती है कि AI मतलब इंडिया का अपर हैंड रहने वाला है जी। ये दुनिया मान के चल रही है। अब हमारा काम है मौका नहीं छोड़ना है और मैं ये मैं भारी काफी मदद ले रहा हूं AI की आजकल। तो आप जैसे नौजवान ये काम करते हैं तो मेरा भी काम हो जाता है। বিফলতাৰ পিছতো মূৰ দাঙি উঠা দেশৰ ষ্টাৰ্টআপসমূহক বিশেষভাৱে প্ৰশংসা কৰে প্ৰধানমন্ত্ৰীয়ে। লগতে অনাগত দিনত কেন্দ্ৰীয় চৰকাৰে দেশৰ ষ্টাৰ্টআপসমূহক সহায় কৰাৰ উদ্দেশ্যে এনেধৰণৰ অনুষ্ঠান আয়োজন কৰাৰো আশ্বাস প্ৰদান কৰে। নৱপ্ৰজন্মৰ মাজত থকা উদ্যমিতা দেখি অভিভূত হোৱাৰ লগতে ভাৰতত ভৱিষ্যৎ প্ৰজন্মই এক নতুন বিপ্লৱৰ সৃষ্টি কৰিব বুলি মন্তব্য কৰে প্ৰধানমন্ত্ৰীয়ে। উল্লেখযোগ্য যে দেশৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 400ৰো অধিক ষ্টাৰ্টআপৰ লগতে বহু নামী দামী বিনিয়োগকাৰীয়ে অংশ লৈছে এই ষ্টাৰ্টআপ মহাকুম্ভ মেলা। ইতনে কম সময় মে 20-22 সাল কে আয়ু কে নৌজৱান